হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ বেকাৰীৰ দৰে ষ্টাইলৰ পাফ পেটিছৰ এটা টেষ্টি ৰেচিপি। আজিৰ ভিডিঅ'টোত মই আলু পেটিছ আৰু চিকেন পেটিছ দুইবিধে কেনেদৰে বনাব পাৰি সেইটো দেখুৱাইছোঁ। আৰু এই পেটিছটো আপোনালোকে উইদাউট অভেন অভেন নোহোৱাকৈ সহজতে কেৰাহীতে বনাব পাৰিব। এই পেটিছটো খাবলৈ একেবাৰে বেকাৰীৰ দৰে ধুনীয়া লেয়াৰ্ড আৰু মচমচীয়া হয়। কেতিয়াবা গধূলি পেটিছ খাবলৈ মন গ'লে আপোনালোকে ঘৰতে এই ৰেচিপিটো ইভিনিং স্নেক হিচাপে ট্ৰাই কৰিব পাৰে। আৰু মই ভাবোঁ আপোনালোকে এই পেটিছৰ ৰেচিপিটো নিশ্চয় ভাল পাব। আজিৰ পেটিছৰ ৰেচিপিটো বনাবলৈ মই যিখিনি ইনগ্ৰিডিয়েণ্টছ ব্যৱহাৰ কৰিছোঁ সেই ইনগ্ৰিডিয়েণ্টছৰ লিষ্টখন বেছি দীঘলীয়া হোৱাৰ বাবে ভিডিঅ'ৰ ভিতৰত দিয়া হোৱা নাই। ইনগ্ৰিডিয়েণ্টছখিনি ডেছক্ৰিপশ্যনৰ তলৰ ফালে দিয়া হৈছে। আপোনালোকে চাবলৈ বিচাৰিলে ডেছক্ৰিপশ্যনৰ তলৰ ফালে গৈ চাব পাৰিব। প্ৰথমতে ডাঙৰ বাতি এটা 1.5 কাপ ময়দা লৈছোঁ। ইয়াতে 150 গ্ৰাম ময়দা আছে। ইয়াতে আপোনালোকে ময়দাৰ ঠাইত আটা ব্যৱহাৰ কৰিবও পাৰে। ইয়াতে আধা চামুচ নিমখ দি ল'লোঁ আৰু এয়া ৰিফাইন তেল 4 চামুচ ময়দাখিনিত দি ল'লোঁ। এতিয়া তেল আৰু ময়দাখিনি ভালদৰে মোহাৰি মিক্স কৰি ল'ম। এয়া চাওক, ময়দাখিনি হাতেৰে মুঠি মাৰি দেখুৱাইছোঁ। এইখিনি এনেকুৱা লাৰু লাৰু হ'ব লাগে। আৰু এয়া অলপ কুহুমীয়া পানী লৈছোঁ। পানীখিনি অলপ অলপকৈ দি ময়দাখিনি মঠি ল'ম। পানীখিনি মই এবাৰতে বেছিকৈ দি লোৱা নাই, অলপ অলপকৈ মিক্স কৰি এইখিনি মঠি ল'ম। এয়া মই ময়দাখিনি মঠি ল'লোঁ। এইখিনি মঠোতে খুব বেছি কোমল বা খুব বেছি টান হ'ব নালাগে। এতিয়া ময়দাখিনি ঢাকনি লগাই 10-15 মিনিটমান সময়ৰ বাবে ৰাখি দিম। ময়দাখিনি মঠি লোৱাৰ পিছত এয়া চিকেন 5-6 পিচমান বাতি এটাত লৈছোঁ। এই চিকেনখিনি পেটিছৰ ভিতৰত পুৰ দিবলৈ ভাজি ল'ম। চিকেনখিনি মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত দি ল'লোঁ। এইখিনি এবাৰ মিহিকৈ গুড়ি কৰি ল'ম। পেন এখনত 4 চামুচমান ৰিফাইন তেল গৰম হ'ব দিছোঁ। তেলখিনি গৰম হৈ আহিছে। এটা মিহিকৈ কাটি লোৱা পিঁয়াজ দি দিলোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। আৰু এয়া আধা চামুচ আদা নহৰু পেষ্ট দি ল'লোঁ। এইখিনি কেঁচা গোন্ধটো যোৱালৈ 1 মিনিটমান ভাজি ল'ম। 1 মিনিটমান ভাজি লোৱাৰ পিছত এয়া 1 চামুচৰ 3/1 হালধি দি ল'লোঁ। জলকীয়া গুড়ি আধা চামুচ দিছোঁ। জিৰা গুড়ি 1 চামুচৰ 3/1 দি দিলোঁ। আৰু 1 চামুচৰ 3/1 ধনিয়া গুড়ি দি ল'লোঁ। আৰু এয়া মিট মছলা 1 চামুচৰ 3/1 দিছোঁ। মছলাখিনি এবাৰ ভালদৰে মিলাই লৈছোঁ। এতিয়া ইয়াতে আগতে গুড়ি কৰি লোৱা চিকেনখিনি দি ল'লোঁ। চিকেনখিনি মছলাখিনিৰ লগত ভালদৰে মিলাই 2 মিনিটমান ভাজি ল'ম। এয়া নিমখ আধা চামুচমান চিকেনখিনি দি ল'লোঁ। আকৌ এবাৰ গোটেইখিনি মিলাই দিছোঁ। 2 মিনিটমান ভাজি লোৱাৰ পিছত এখন ঢাকনি লগাই দিছোঁ। এতিয়া চিকেনখিনি কম জুইত 10 মিনিটমান সময়ৰ বাবে সিজিব দিম। 10 মিনিটমান সময়ৰ পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। চিকেনখিনি সিজি কোমল হৈ আহিছে আৰু চিকেনৰ পানীখিনিও শুকাই আহিছে। এয়া এটা কাটি লোৱা কেঁচা জলকীয়া দিলোঁ। জালুকৰ গুড়ি আধা চামুচ দিছোঁ আৰু লগতে আধা চামুচ গৰম মছলা দি ল'লোঁ। ডাঙৰ চামুচেৰে 1 চামুচ টমেটো চিলি চচ দি ল'লোঁ। গোটেইখিনি এবাৰ ভালদৰে মিলাই দিছোঁ। আৰু এই আমাৰ চিকেনখিনি ভজা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। এইখিনি অলপ ঠাণ্ডা হ'ব দিম। এতিয়া আলু মছলাখিনি বনাই ল'ম। আলু মছলাখিনি বনাবলৈ আৰু 4 চামুচমান তেল পেন এখনত গৰম হ'ব দিছোঁ। ইয়াতে মিহিকৈ কাটি লোৱা পিঁয়াজ এটা দি ল'লোঁ। এইখিনি এবাৰ লৰাই দিছোঁ। আধা চামুচমান আদা নহৰু দি ল'লোঁ। এইখিনি 1-2 মিনিটমান ভাজি ল'ম। 1 মিনিটমান ভাজি লোৱাৰ পিছত ইয়াতে আধা চামুচ হালধি দি ল'লোঁ। জিৰা গুড়ি আধা চামুচ দিছোঁ। আধা চামুচ জলকীয়া গুড়ি দি ল'লোঁ। আৰু গৰম মছলা আধা চামুচ দিছোঁ। মছলাখিনি দি এবাৰ মিলাই দিছোঁ। এতিয়া ইয়াতে 2টা সিজাই লোৱা আলু দি ল'লোঁ। নিমখ অলপ সোৱাদ অনুসৰি আলুখিনি দি লৈছোঁ। এতিয়া আলুখিনি মছলাখিনিৰ লগত মিক্স কৰি 2 মিনিটমান ভাজি ল'ম। এই আলুখিনি মই আগতে অলপ মিহিকৈ পিটিকি লৈছিলোঁ। 2 মিনিটমান ভাজি লোৱাৰ পিছত এয়া 2 চামুচমান পানী আলুখিনি দি ল'লোঁ। পানীখিনি দি লোৱাৰ পিছত ঢাকনি লগাই আলুখিনি 1 মিনিটমান ৰাখি দিম। 1 মিনিটমান পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। আলুখিনি মছলাখিনিৰ লগত মিক্স হৈ পৰিছে। এতিয়া ইয়াতে এটা কাটি লোৱা কেঁচা জলকীয়া দি ল'লোঁ। আধা চামুচ জালুকৰ গুড়ি দি দিছোঁ। এইখিনি ভালকৈ মিলাই দিছোঁ। আৰু এই আমাৰ আলু মছলাখিনিও হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। পেটিছৰ পুৰখিনি বনাই লোৱাৰ পিছত এয়া এটা বাতিত মই 3 চামুচ কৰ্ণফ্ল'ৰ লৈছোঁ। কৰ্ণফ্ল'ৰ নাথাকিলে আপোনালোকে কৰ্ণফ্ল'ৰ ঠাইত 3 চামুচ ময়দা ব্যৱহাৰ কৰিবও পাৰে। আৰু এয়া অলপ গলাই লোৱা বাটাৰ লৈছোঁ। ইয়াৰে 4 চামুচ বাটাৰ কৰ্ণফ্ল'ৰখিনিত দি ল'লোঁ। বাটাৰৰ ঠাইত আপোনালোকে সমান পৰিমাণৰ ৰিফাইন তেল ব্যৱহাৰ কৰিবও পাৰে। এতিয়া কৰ্ণফ্ল'ৰ আৰু বাটাৰখিনি ভালদৰে মিক্স কৰি মিহিকৈ এটা পেষ্ট বনাই ল'ম। কৰ্ণফ্ল'ৰৰ এই পেষ্টখিনি পেটিছৰ চিটখিনিত লগাবলৈ ব্যৱহাৰ কৰিম। এইফালে 15 মিনিটমান সময় হৈ যোৱাৰ পিছত ময়দাখিনিৰ পৰা ঢাকনিখন আঁতৰাই লৈছোঁ। এইখিনি আকৌ এবাৰ 1 মিনিটমান মিহিকৈ মঠি লৈছোঁ। এতিয়া ময়দাৰ ড'টো সমান ভাগত ভাগ কৰি ল'ম। এইখিনি মই 6টা ভাগত ভাগ কৰি ল'লোঁ। লাৰুকেইটা এনেকৈ দুহাতেৰে ঘূৰাই ঘূৰাই চেপেটা কৰি ল'ম।
ইয়াৰে প্ৰথমতে 6খন ৰুটি বনাই ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰি দিব। বেলনা এখনত অলপ ময়দা ছটিয়াই লৈছোঁ, লাৰু এটা দি ল'লোঁ। এই লাৰুটোৰ পৰা এখন ৰুটি বেলি ল'ম। এই ৰুটিকেইখন বেছি ডাঙৰকৈ বেলিব নালাগে, সৰু সৰুকৈ বেলি ল'লে হৈ যাব। এয়া মই গোটেইকেইখন ৰুটি সৰু সৰুকৈ বেলি ল'লোঁ। এতিয়া প্লেট এখনত প্ৰথমতে এখন ৰুটি দি লৈছোঁ আৰু এইখিনি আগতে বনাই থোৱা কৰ্ণফ্ল'ৰৰ পেষ্টখিনি লৈছোঁ। অলপ অলপ কৰ্ণফ্ল'ৰৰ পেষ্ট ৰুটিখনত লগাই দিছোঁ। এইখিনি হাতেৰে ভালদৰে চাৰিওফালে সানি দিলোঁ। এতিয়া আন এখন ৰুটি ওপৰত লগাই দিছোঁ। একেদৰে আৰু অলপ কৰ্ণফ্ল'ৰৰ পেষ্ট এইখন ৰুটিৰ ওপৰতো সানি দিলোঁ। এনেকৈ গোটেইকেইখন ৰুটি এখনৰ ওপৰত এখন লগাই দিম। আপোনালোকে পেটিছ বনাবলৈ ডিপাৰ্টমেণ্টেল ষ্ট'ৰত পোৱা ৰেডিমেড পেটিছ ছিটটো ব্যৱহাৰ কৰিবও পাৰে, কিন্তু সকলো ঠাইতে ৰেডিমেড পেটিছ ছিটটো পোৱা নাযায়। এনেকৈ ঘৰতে সহজতে হোমমেড পেটিছ ছিট বনাই ল'ব পৰা যায়। এয়া চাওক, গোটেইখিনি ৰুটি মই একেলগে লগাই ল'লোঁ। এতিয়া এই ৰুটিখিনিৰ ওপৰত অলপ অলপ ময়দা ছটিয়াই দিছোঁ আৰু এই ৰুটিখিনি এখন ডাঙৰকৈ পৰঠাৰ দৰে বেলি ল'ম। এনেকৈ বেলি ল'লে বেকাৰী পেটিছৰ দৰে পেটিছটোৰ কেইবাটাও লেয়াৰ আহিব। এয়া মই এখন ডাঙৰ পৰঠাৰ দৰে বেলি ল'লোঁ। এতিয়া এইখন পৰঠাৰ ওপৰত বাকী থকা কৰ্ণফ্ল'ৰৰ পেষ্টখিনি চাৰিওফালে ভালদৰে সানি ল'ম। কৰ্ণফ্ল'ৰখিনি সানি লোৱাৰ পিছত পৰঠাখন এটা ফালৰ পৰা এইদৰে মেৰিয়াই মেৰিয়াই এটা ৰোল বনাই ল'ম। পৰঠাখিনি মেৰিয়াই দিওঁতে কিন্তু ভালকৈ টানকৈ মেৰিয়াই দিব লাগে। চাব যাতে ৰোলটো মেৰিয়াওঁতে ঢিলা হৈ নাথাকে, নহ'লে পেটিছৰ ছিটখিনি বেলোতে খোল খাই যাব পাৰে। এয়া মই ৰোলটো বনোৱা হোৱাৰ পিছত অলপ লাহেকৈ হেঁচি হেঁচি দীঘলীয়া কৰি লৈছোঁ। এতিয়া ৰোলটো চুৰি এখনেৰে সমান ভাগত কাটি ল'ম। কাটি লৈ এটা টুকুৰা ওচৰৰ পৰা দেখুৱাই দিছোঁ। এয়া চাওক, এটা পিচ মই আঙুলিৰ আধা অংশৰ সমানকৈ কাটি লৈছোঁ। এনেকৈ গোটেইখিনি কাটি ল'ম। এতিয়া কাটি লোৱা এটুকুৰা পেটিছৰ ৰোল লৈ লৈছোঁ। অলপ অলপ চেপেটা কৰি লৈছোঁ। এয়া অলপ অলপ ময়দা ছটিয়াই ল'লোঁ। এতিয়া পেটিছৰ ছিটখিনি বেলি ল'ম। পেটিছৰ ছিটখিনি বেলোতে বেছি ডাঠকৈ বেলিব নালাগে, অলপ পাতলকৈ বেলি ল'ব লাগিব। এতিয়া বেলি লোৱা ছিটখনৰ ছাইডবোৰ কাটি ল'ম। ছিটখনৰ চাৰিওটা ছাইড কাটি মই স্কুৱেৰ ছাইজত কৰি ল'লোঁ। বাতি এটাত অলপ পানী লৈছোঁ। পেটিছৰ ছিটখনৰ চাৰিওফালে অলপ অলপ পানী লগাই দিছোঁ। পানী অলপ লগাই দিলে পেটিছৰ ছিটখন আঠা লগাবলৈ সুবিধা হ'ব। আৰু এইখিনি আগতে ভাজি থোৱা চিকেনখিনি লৈছোঁ। এতিয়া পেটিছখিনি শ্বেপ দি ল'ম। এতিয়া অলপ অলপ চিকেন পেটিছৰ ছিটখনৰ মাজত দি লৈছোঁ আৰু পেটিছৰ ছিটখনৰ এটা ফাল আনটো ফালত এইদৰে লগাই দিছোঁ। আঙুলিৰে অলপ হেঁচি হেঁচি দিলে ছাইডকেইটা ভালকৈ লাগি ধৰিব। এয়া চাওক, এটা পেটিছ শ্বেপ দি ল'লোঁ। আপোনালোকে আলু মছলা বা চিকেন যি ভাল পায় সেয়া দিয়ে পেটিছখিনি বনাব পাৰে। আৰু এয়া আলু মছলা দিয়া পেটিছটো মই শ্বেপ দি ল'লোঁ। এতিয়া পেটিছখিনি ভাজি ল'ম। কেৰাহী এটাত ৰিফাইন তেল গৰম হ'বলৈ দিছোঁ। তেলখিনি গৰম হৈ আহিছে, গেছৰ ফ্লেমটো একেবাৰে কমাই দিছোঁ। তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত দুটা পেটিছ তেলত দি ল'লোঁ। এই পেটিছকেইটা কিন্তু তেলখিনি অলপ ঠাণ্ডা হোৱাৰ পিছতহে ভাজিব দিব লাগে, নহ'লে পেটিছকেইটাৰ ওপৰটো সোনকালে ৰঙা পৰি যাব আৰু ভিতৰটো কেঁচা হৈ থাকিব। এতিয়া পেটিছকেইটাৰ এটা ফাল কম জুইত 2-3 মিনিটমান সময়ৰ বাবে ভাজিব দিম। 2-3 মিনিটমান পিছত দেখিছেনে পেটিছকেইটা অলপ অলপ ফুলি আহিছে। পেটিছকেইটা আনটো ফালে ওলটাই দিছোঁ। এতিয়া আনটো ফালো 2-3 মিনিটমান ভাজিব দিম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। পেটিছকেইটাৰ দুইটা ফালে প্ৰায় 6 মিনিটমান ভজাৰ পিছত ধুনীয়া ৰঙচুৱা হৈ আহিছে আৰু এইকেইটা খুব ধুনীয়া মচমচীয়া হৈছে। এটা পেটিছ মই ওচৰৰ পৰা দেখুৱাই দিছোঁ। এনেকৈ গোটেইখিনি পেটিছ ভাজি ল'ম। পেটিছ কেইটামান ভাজি লোৱাৰ পিছত প্লেট এখনত লৈ লৈছোঁ। এইখিনি অলপ ঠাণ্ডা হৈ গৈছে। এটা পেটিছ ভাঙি দেখুৱাইছোঁ। চাওকচোন, পেটিছটো ঠাণ্ডা হোৱাৰ পিছতো খুব ধুনীয়া মচমচীয়া হৈ আছে। পেটিছটোৰ ভিতৰটো অলপ অলপ ভাঙি দেখুৱাইছোঁ। একেবাৰে বেকাৰী পেটিছৰ দৰে ধুনীয়া লেয়াৰ লেয়াৰ হৈছে। তেনেহ'লে আপোনালোকেও এইদৰে ঘৰতে সহজতে পেটিছ বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ। আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।